এয়া হ'ল উকিয়ামৰ কিছু দৃশ্যাংশ উলমা দলং ঠাণ্ডা ঠাণ্ডা মৃদু হাৱা উকিয়ামৰ বতাহ এয়া উকিয়াম তাতে ট্ৰাফিক পুলিচ থাকিব নেকি অঁ এইটো তিনিটা ৰাউণ্ড বনাই দিছে ন বটিং কৰিব চাগৈ বটিং আছে নাই পোৱা এইটো ৰাতিটো এনেও নোৱাৰে এতিয়া অঁ বটিং কৰিবৰ কাৰণে চাঙি বনাই দিছে এতিয়া কৰি আছে আৰু এতিয়া ছিজন আহিছে নহয় চাঙি বনাই আছে এইটো চাৰিআলি বনাইছে ন ৰাউণ্ড চব পাথৰ দি কি ঘৰ বনাইছে নি অকল খালীয়ে ঘৰ একো নাই নাযাওঁ দিনত আহি অলপ পোহৰ থাকিব লাগিছিল 4টা 4:30 মানত থাকিব লাগিছিলে ন আহিম আৰু একবাৰ ভালকৈ চাই যাম